lepuan khur bisari bate bate pohor bidari pore pore notun or sinaki obujon hridayon obhiman khamori moy aghatot ador khanu miyor or kunat morom jasu etu khomoy hridoy jinat buku দেউতাক নকোন ক'ত বা আছে সেই কথা আজিলৈকে গমেই নাপাওঁ। মই কাহিনী নবনাওঁ, অন্তত মই মা দেউতা আৰু ভণ্টিক লৈ মই কাহিনী নবনাওঁ। এইবোৰ কথাই আপোনাক শুবলৈ নিদিয়ে, ক্ষতি কৰিব আপোনাক। যিয়ে আপোনাক ফোন কৰি চিঠি দি খবৰ দিম বুলি নাটক কৰি আছে সেইবোৰ মানুহে আপোনাক সুখ নিবিচাৰে। কিছুমান মানুহৰ ঘৰত লাখ টকা দিলেও নাগাওঁ, কিন্তু আপোনাৰ তাত ন ফ্ৰীতে গাই আহিমে। মই আপোনাক যিমান পইচা লাগে দিম। আপুনি কওকচোন দেউতাক কোনে মাৰিছিলে? বেছি নালাগে, 5 লাখ টকা যোগাৰ কৰা আজিৰ ভিতৰত। এইখিনি ঠাইলৈ আহিলে হ'ব, টকা লৈ ল'ম আৰু খবৰ দি দিম। হেল্ল' দাদা, কোৱা। মই পাৰ্থই ক'লো, শুনকচোন মোক এটা হেল্প লাগে। মোৰ কীবৰ্ডখন আৰু ছিকুৱেঞ্চাৰখন বিক্ৰী কৰিম বুলি ভাবিছোঁ। কেতিয়া? আজিয়ে দাদা। আচ্ছা, প্লিজ ইমাৰ্জেঞ্চি দাদা, হেল্প কৰকচোন, এইটো বিক্ৰী কৰি দিয়ক। ঠিক আছে দিয়া, মই চাই আছোঁ। আপুনি কীবোর্ডটো বেছিলে, আপুনি গান কেনেকৈ গাব? এতিয়া মোৰ এইটো বেছি ইম্পৰ্টেণ্ট হৈ আছে, কীবোর্ড এইবিলাক মই পিছতো ল'ব পাৰিম। মানে অলপমান পইচা হাতত আছে আৰু এই দুখন বিক্ৰী কৰিলে মোৰ যোগাৰ হৈ যাব। কিন্তু এই ৰবা না প্লিজ। অ'কে, কিন্তু আপোনাক যোনে ফোন কৰিছে আপোনাক ফ'ল' কৰি আছে চাগে। আৰু চাগে ইয়াতে ক'ৰবাত আছে। এটা কথা, আমি এটা কাম কৰিম, আমি মানুহজনক বিচাৰি চাওঁ, কিন্তু মানুহজনক দেখুৱাব লাগিব যে আমি তেওঁক বিচৰা নাই, বুজিলা? বোলা দি চাওক কলি দাদা, সেইখিনি মাটিত আপুনি জীৱনত ঘৰ সাজিব নোৱাৰিব, গতিকে দেউতাই যিখিনি টকা দিম বুলি কৈছে সেই টকাখিনি লওক, আৰু গাঁৱততো আপোনাৰ মাটি আছেই, তাত গৈ ডাঙৰ বিল্ডিং এটা বনাই বিন্দাস ৰজাৰ দৰে থাকক। মই ছাৰকো কৈছোঁ, মই মাটি বিক্ৰী নকৰোঁ, এই মাটিখিনি মই ছোৱালীজনীৰ ভৱিষ্যতৰ কাৰণে ৰাখিছোঁ। যদি আপোনাৰ ছোৱালীয়ে জীয়াই নাথাকে? কি হাঁহি মাটি আপোনাক বুজাবলৈ চেষ্টা কৰি আছোঁ, হাঁহি মাটি থাকিবলৈ দিয়ক না। মিছাতে পিষ্টল ছুৰি এইবিলাক ব্যৱহাৰ কৰিবলৈ মোক কিয় বাধ্য কৰাইছে? আৰে গুৱাহাটীত বহুত মাটি আছে, বিকিব সেইবোৰ মাটি লওক,
মোক কিয় জোর কৰিছে মই মাটি নিবিকু এই মাটিখিনি মু দেউতা প্ৰেমত পৰিছে আৰু প্ৰেমে নামানে বাধা বুলি আপুনি জানে নে না জানে দেখৰ আইন কানুন হোৱা হোৱা নাই মই পুলিচত জনাম পুলিচত জনাম ৰব আপোনালোকৰ লোকেল থানাৰ অসীমক ফোনটো লগাই দিছো কথা পাতি লব হেল্ল' অসী ছাৰ মই মিন্দ্ৰ কৈছো দেউতাৰ মাটি এডোখৰ পচন্দ হৈছিলে মালিকে বোলে বিক্ৰী নকৰে জীয়েকৰ যৌতু পথে দিব বোলে মই ধমকি দিলোঁ উল্টা মোক পুলিচৰ ধমকি দিছে লওক আপুনি কথা পাতি লওক লওক অসী ছাৰ পাঠক হেল্ল' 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 ছাৰ তেল ভৰিছে নেকি তোৰ আপুনি এনেকুৱা কথা কিয় কৈছে মৰিব খুজিছ নিজে মোৰ পৰিয়ালটোক কিয় মাৰিব খুজিছ মাটিখিনি বিক্ৰী কৰি দিয়ে পইচা যদি কম হৈছে আৰু 4,00,000 দিয়াই দিম পুলিচেও এনেকুৱা কথা কয় আপোনালোকে আমাক সুৰক্ষা দিব লাগে তই মোক মোৰ ডিউটি নিশিকাব বেছি নাচিবি বেলেগ কেছত পচাই জেলত পঠাই দিম তাৰপিছত দি থাকিব জিয়াৰ যৌতুক হেল্ল' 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 কিবা বুজিলি আজি ৰাতিটো ভাব কাইলৈ মই আহিম আৰু আপুনি মই একেলগে গৈ ৰেজিষ্টাৰ অফিচত লিখালিখি কামখিনি শেষ কৰিম হ'ব দে দেউতাই যিখিনি কৈছিলে তাতকৈ মই 4,00,000 বেছি দিয়াম লাগি থাকক কৰি দাদা বা তই এবাৰ ভুল কৰিবলৈ লোৱা নাইনে নাই লোৱা এই মুহূৰ্তত তেওঁ সহায় কৰাটোৱে মোৰ বাবে শুদ্ধ কথা দেউতাই সেইখিনি পইচা তোৰ বাবে ৰাখিছিলে সেয়াতো মোৰ বাবেই খৰচ কৰিব ওলাইছোঁ বা দেউতাকো কম মই ভাল পাওঁ পাৰ্থদাক তেওঁৰ লগত বিয়া হ'ম নে নহ'ম সেইটোতো ভাগ্যৰ কথা কিন্তু মই থকালৈকে তেওঁক কষ্ট পাবলৈ দিব নোৱাৰোঁ মই পাৰ্থদাই যদি তোক পাহৰি যায় তেতিয়া ক'লো দেখোন তেওঁৰ লগত বিয়া হ'ম নে নহ'ম সেইটো ভাগ্যৰ কথা তেওঁকতো মই কোনো চৰ্তত ভাল পোৱা নাছিলোঁ তেওঁক ভাল লাগে কাৰণে মই ভাল পাইছিলোঁ খং কৰিব কিন্তু দেউতাই বুজালে বুজিব দেউতাই ভালপোৱাৰ ক্ষেত্ৰত মাক দেউতাকে এইবোৰ চব পাহৰি যায় মোৰতো ভয় সেইখিনিতে লাগিছে কিজানি দেউতাই তোক নমতা হয় তহঁত দুটাৰ মাজত কাজিয়া লাগে তেতিয়া মই কাৰফালে মাত পাতিম দেউতাৰ হৈ দেউতাক অকলশৰীয়া কোনো ক্ষেত্ৰত কোনো কাৰণতে নকৰিবি কি কৈ আছ তই এইবিলাক কি কৈ আছো তয়ো জান যিমান দিন জীয়াই আছো আনৰ ভালটো বিচাৰিয়ে জীয়াই থাকিম শেষত চাগে ভগৱানেও ভাবিব এইৰো ভাল হ'ব লাগে তোৰ আকৌ কি হ'ল মই জলদি আহিমগৈ তই কিন্তু ঘৰৰ পৰা ক'তো ওলাই নাযাবি বাই অ কোৱা আপুনি তললৈ নামি আহকচোন তলত কি কৰি আছ ওপৰলৈ আহ অ ঠিক আছে গৈ আছো ৰ'ব অ নালাগে নালাগে হেৰি মই তললৈ গৈ আছো তুমি আহিব নালাগে কিয় এই অকলে আছো যে মই মানুহে বেয়া বুলি ভাবিব আরে শুনাচুন হ্যালো হ্যালো ইহরকিটা কইছিল কালি রাতে ইয়ান মদ খাব না লাগে মান সম্মান মো সব জ্বালে আর এইকিটায় আহুনে ও মই আহোঁতে লৰালৰিকৈ ঠিক কৰিব লগা হৈছে ন নাই সেইদিনাখন আহোঁতে দেখোন ৰুমটো ইমান পৰিপাটি হৈ আছিলে আজি কি হ'ল ইমান খেচেমেচিং যে মই ভালেই ৰাখো এহেনকিতে এনেকৈ কিন্তু ৰুমটো থাকিলে মোৰ মূৰটো গৰম হৈ যায় তোমাৰো মূৰ গৰম হয় নেকি মই আকৌ ভাবিছিলোঁ মূৰহে হয় বা
এটো কি আপোনাৰ ইয়াত যে আপুনি খায়? এটো মই নাই খোৱা নাই খোৱা গ্ৰীষ্মই খাইছে ইয়াত আছে যে ইহঁতে কৰিলে তুমি থোৱাচোন আৰে এইবিলাক থোৱা বোলা ওলাই যাওঁ বোলা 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 সেয়া কি আছিলে ৰুমত সেয়া আপুনিয়ে খোৱা হয়নে অকল মই খোৱা নাই নহয় সিহঁতেও খাইছে থেংক ইউ থেংক ইউ ক'বলগীয়া কি কৰিলোঁ আকৌ গ্ৰীষ্মদাহঁতৰ গালৈ যে দুখ নিদি নিজে যে নাখাওঁ বুলি নক'লে জুবিনদাৰ কাকো দুখ নেঠেলে সেইকাৰণে ময়ো নেঠেলোঁ হ'ব জুবিনদাৰ লগত ফেৰ মাৰিব নালাগে আজিৰ পৰা যাতে বটল নেদেখোঁ মন নাখাব আপুনি কিন্তু সিহঁতে খাব যে সিহঁতে খাওক আপুনি নাখাব অ' মই নাখালে আকৌ সিহঁতে হাঁহিব হাঁহক মোক মাতি দিব লাগিলে মই উত্তৰ দিম হেই সিহঁতে তোমাক দণ্ডৰি বুলি ক'ব মোৰ ভাল নালাগিব তথাপিও খাব মানে নহয় মই সদায় নাখাওঁ নহয় কেতিয়াবা নতুন গান কৰিবলগীয়া থাকিলে খাওঁ আৰু আপোনাৰ মানে গান মদেহে আনে মই আকৌ কিবা বেলেগহে শুনিছিলোঁ কি শুনিছিলা গান প্ৰকৃতি আনে প্ৰেয়সী চকুৱে আনে হাঁহিয়ে আনে আপোনাৰ আকৌ মদেহে আনে নহয় মানে মই ক'ব খুজিছিলোঁ মই মোক মদৰ লগত তুলনা কৰিব নকওঁ কিন্তু মই আপোনাৰ জীৱনত থাকিব হ'লে আপুনি মদ এৰিব লাগিব আচ্ছা এতিয়া চাগে আপুনি মোক লেচন দিছে বুলি ভাবিব কিন্তু মই সঁচাটোহে কৈছোঁ মাহত এদিন ফূৰ্তিতে মদ খোৱাটো বেলেগ কথা কিন্তু এনেকৈ ৰুমত বটলেৰে ভৰি থকাটো মই কিন্তু ভাল দেখা নাই আজিৰ পৰা নাখাওঁ তোমাৰ শপত খাব নালাগে শপত নোখোৱাকৈ যদি এৰিব পাৰে তেতিয়াহে মোৰ ভাল লাগিব এইটো ৰাখক কি এইবোৰ মোৰ ওচৰত অলপ পইচা জমা আছিলে আপুনি সেই মানুহজনক দি দিব কি কথা ক'বলৈ আহিছা মই তোমাৰ পৰা পইচা কিয় ল'ম মই আপোনাৰ নিজৰ বুলিহে দিছোঁ ৰাখক আপোনাৰ দেউতা মোৰ দেউতা নহয় জানো আপুনি কি এতিয়া সৰু ল'ৰাৰ নিচিনা কান্দিব নেকি মই আপোনাৰ লগত নমৰালৈকে সদায় আছো কিনো অনবৰতে মৰা মৰা কথা কৈ আছা অথনিও কৈছা এতিয়াও ক'লা মানুহ মৰাটো যে নিশ্চিত সেইবাবেহে গৈ আছো ৰ না বহুত ভোক লাগিছে মানে কলিতাৰ ইয়াত সোমাইছো কিবা এটা খাই লওঁ ঐ কলিতা পৰঠা এটা দিয়ক শুনিছা নাই কি কৈ আছো পৰঠা এটা দিয়ক ৱাহ চবতে লাল কৰি থৈ দিছে যে কিবা খালে নেকি কান্দিছে কিয় আপুনি কি হৈছে কথাটো মোক কওক না কি হৈছে মানে মোক কওক এই মাটিখিনি মই ছোৱালীজনীৰ ভৱিষ্যতৰ কাৰণে ৰাখিছোঁ আৰু যদি আপোনাৰ ছোৱালীয়ে জীয়াই নাথাকে হাঁহি মাটি আপোনাক বুজাবলৈ চেষ্টা কৰি আছোঁ হাঁহি মাটি থাকিবলৈ দিয়ক না মিছাতে পিষ্টল চুৰি এইবিলাক ব্যৱহাৰ কৰিবলৈ মোক কিয় বাধ্য কৰাইছে হ'ব দে দেউতাই যিখিনি কৈছিলে তাতকৈ মই 4,00,000 টকা বেছি দিয়াম এতিয়া কাইলৈ তাত যদি মই মাটিখিনি লিখি নিদিওঁ সি মোৰ ছোৱালীজনীক ইমান সহজ পাইছে সিহঁতে কেতিয়া আহিম বুলি কৈছে কাইলৈ আহিলে মোলৈ ফোন কৰি দিওঁ আমি ব্যৱস্থা ল'ম নহয় কি কৰে চাম সিহঁতক হ'ব নহয় একদম কৰিবই চাম সিহঁতক কি কৰে আপুনি ইমান মাথা মাৰি নাথাকিব আমিকেইটা থাকিব
মানুহজন বাহিৰে যেনেকুৱা ভিতৰি বহুত কষ্টত আছে ন আৰু মই তেখেতৰ সেই কষ্টখিনিয়ে নোহোৱা কৰিব খুজিছোঁ মই বাৰু দেউতাক কথাখিনি নকওঁ কিন্তু তই পাৰ্থতাৰ কথা ভবাৰ লগতে নিজৰ কথাও ভাবিব লাগিব হ'ব মই মোৰ নিজৰ চিন্তা কৰোঁ এ জনা আছে তাই কিমান নিজৰ চিন্তা কৰে তই আছ দেখোঁ মোৰ চিন্তা কৰিবলৈ মোৰ বুঢ়ীজনী সেইটোৱেতো মেইন কথা মই যদি নাথাকিলোহেঁতেন তোৰ কি হ'লহেঁতেন ঠিকেই নাছিলে ময়ে বায়েক হ'ব লাগিছিলে তোৰ তই মোৰ বায়েই দে অঁ মই এটা কথা ভাবিছোঁ তই কথা ভাবিছ তই কথাও ভাব নেকি বাৰু কচোন সেই ফোন কৰা মানুহটোৱে টকাখিনি লৈ যদি ঠগে টকাখিনি হাতে হাতে দিব বোলে আৰু সি পলালিয়ে পাৰ্থতাই ধৰিব টকাখিনি যদি বেলেগক দিবলৈ বাধ্য কৰায় তেতিয়া বাধ্য কৰাব লাগিব পুলিচক এটা খোজখোৰ পুলিচৰ বাবে গোটেই পুলিচৰ ওপৰত বিশ্বাস নাইকিয়া কৰিলে নহ'ব নহয় এইটো কিন্তু ৰাইট আমি এজনৰ বেয়া স্বভাৱৰ বাবে গোটেই ডিপাৰ্টমেণ্টটোক বেয়া বুলি আমি ক'ব নোৱাৰোঁ কিন্তু এটা বেয়া আলু থাকিলে যে বাকীবিলাক আলু নষ্ট কৰে জান নাই তহঁতে হা সেইটোও হয় আচ্ছা কলিতাদে কি কৈছে সেইটো কচোন আৰে দম দিছে আনকি ছোৱালীজনী মাৰি পেলাম বুলি কৈছে কি অঁ কলিতাদে সিহঁতে কোনো নাই বুলি ভাবিছ ন এবাৰ আমাক কলিতাদাৰ ওচৰত দেখিবলৈ দি সিহঁতক কুকুৰৰ দৰে নেচ পেলাই আঁতৰি যাব কলিতাদাৰ নিচিনা মানুহ এজনৰ মাটিৰ ওপৰত চুপতি সিহঁতে কি আচৰিত বেলেগক দম দি কাঢ়ি নিবলৈ নোৱাৰে যে সেইকাৰণে এইবোৰ মানুহক টাৰ্গেট কৰে কিন্তু এইবাৰ সিহঁতৰ টাৰ্গেট ভুল হ'ল লগত কিবা কিবি লৈ যাব লাগিব কি কিবা কিবি মানে লাঠি চাঠি নালাগে মোৰ এই হাতখন দেখিছ নহয় এটা খোচাই কাফি কেৱল তহঁতে মোক পিছফালৰ পৰা প্ৰটেক্ট কৰি থাকিবি যাতে কোনেও এটেক কৰিব নোৱাৰে আগফালৰ পৰা তো হিলাব নোৱাৰে মোক আহিলি তই পাৰ্থ কলিতাদাক এটা পাৰ্টীয়ে ধমকি দি আছে ৰে কলিতাদাক কিয় কলিতাদাৰ মাটিখিনি এনেও দি দিব লাগে আৰু কলিতাদাই বিক্ৰী নকৰোঁ বুলি কওঁতে ধমকি দিছে তেওঁ আনকি ছোৱালীজনীকো মাৰি পেলাম বুলি কৈছে ভাপকাৰা চলিছে কোন সিহঁত কাইলৈ আকৌ আহিব বোলে অঁ মই আহিলেই ফোন কৰিব দিছোঁ আমি যাম তই যাবি ফোন কৰিবি মানে তই ক'ৰবালৈ যাওঁ নেকি কাম অলপ আছে ফোন কৰিলে মই আহি যাম ঐ ই আকৌ কিবা কথা লুকোৱা নাইতো তাকেইতো ভাল পোৱা সুৰ বিচাৰি বাটে বাটে পোহৰ বিদাৰি পনে পনে নতুনৰ চিনাকি অবুজন হৃদয়ৰ অভিমান সামৰি আঘাতত আদৰ খালো নিয়ৰৰ কোণাত মৰম যাচো এইটো সময়